দিনে অ্যাক্সিডেন্ট হবড়ি না, এইখানে জায়গাতে হয়েছিল। মানে হে গাইস, ওয়েলকাম ব্যাক টু অ্যানাদার ভিডিও। আজি হয় সোমবার আর এতিয়া বাজিছে আপনার 11:30 বাজার রাতিপুৱা। মই জাস্ট অলপ আগত উঠিলো আর কলেজ আছিল, নগলো, অকমান বেমার হয়েছে সো নগলো। আপুনি জানে ইনস্টাগ্রামত যোনে যোনে মোক ফলো করেছে তেওঁলোকে চাগে জানে মোর এটা অ্যাক্সিডেন্ট হয়েছে গাড়ির ঘগড়াবার, আপনার মোর গাড়িখনের অ্যাক্সিডেন্ট হল। যোনে যোনে ইনস্টাগ্রামত মোক ফলো করেছে সবে গম পাইছে চাগে। তাতে মই পোস্ট করেছিলাম, মানে স্টোরি দিছিল যে আর ফটো দিছিল তাতে। বাই দ্য ওয়ে, মই ইয়াতো ফটো দি দিম। বেশি মোর গাড়িখন এতিয়া বর্তমান সার্ভিস সেন্টারত আছে রঙিয়ার। মই ফটো দি দিম আপনার গাড়িখন কি অবস্থা হয়েছিল। সো আপনি দেখিলে গাড়িখনের কি অবস্থা হয়েছে। তো হল আজি 10 অক্টোবর হয়েছিল অ্যাক্সিডেন্ট। আজি হল আপনার 31 অক্টোবর। সো বহুদিন পিছত ব্লগ বনালো ইউটিউবত, বহুদিন মই দিয়া নাছিল ব্লগ, কারণ অ্যাক্সিডেন্ট এটা হয়েছে। মোর ভাল লগা নাছিল কিবা ব্লগ বনাব, কিবা বনাব ভাবিছিল গাড়িখন এটা ফাঁসি। মানে কি হল, মই কৈ আছো আপোনাৰ অ্যাক্সিডেন্টটো কেনেকৈ হল। সেইদিনা আছিল 10 অক্টোবর। মোর বন্ধু এজন মাতিছিল, মোৰ গাড়িখন নিছিলো, কেইটামান চিনেমেটিক শ্বট ল'ম বুলি ভাবিছিলোঁ। সেইদিনাও ব্লগ বনাম, কিন্তু ব্লগ নবনালোঁ, অকল চিনেমেটিক শ্বট কেইটামান ল'লোঁ। ইনষ্টাগ্ৰামত মই আপলোড কৰিছোঁ ভিডিঅ'কেইটা, চাব পাৰে। মোৰ ইনষ্টাগ্ৰাম আইডিটো ইয়াত লিখা আছে, ডিস্ক্ৰিপশ্যনত মই লিংকটো দি দিম, যাই কিনে ফ'ল' কৰি দিব। ভাল ভাল ভিডিঅ' মই পোষ্ট কৰোঁ তাতে। সো সেইদিনা মই গ'লোঁ, কেইটামান ভিডিঅ' বনাব বনালোঁ, ধুনীয়া ধুনীয়া ভিডিঅ' বনালোঁ। দেন সি লগৰটো ক'লে আৰু অলপ ফুৰি আহোঁ। দেন ফুৰিব গ'লোঁ ঘগৰাবাৰ চাইডে, গেলোঁ ঘগৰাবাৰত, গেলোঁ আপোনাৰ ষ্টেচনত, তাতে অকণমান লগৰ কেইটামানৰ লগত বহিলোঁ। দেন আহোঁতে আপোনাৰ হাইৱে ক্ৰছ কৰাওঁতে ফাৰ্ষ্ট হাইৱেটো মই ক্ৰছ কৰিলোঁ। দেন ফাৰ্ষ্ট হাইৱেটো ক্ৰছ কৰাওঁতে ট্ৰাক এখন আহি ছেকেণ্ড যেতিয়া ক্ৰছ কৰোঁ, মোৰো ভুল আছিল, মই ব্ৰেকডাল অলপ ব্ৰেকটো অলপ দেৰিকৈ মাৰ গ'ল। চ' ট্ৰাকখনে আহি মোৰ আগৰ পৰা মাৰি দিলে শুনা। চ' এনেকৈ আৰু মানে ভাল ভাগ্যত বাচিছিলোঁ সেইদিনা। আৰু মানে আৰু অলপমান আগুৱাই গ'লে মোৰ গাড়ীখন বেয়াকৈ ভাঙিলে, মানে বহুত ডাঙৰ এক্সিডেণ্ট হয় আৰু সেইদিনা। কিন্তু লাক আছিল, সেইদিনা বাচি গ'লোঁ, আহিলোঁ মোৰ গাড়ীখন এনেকৈ তেনেকৈ লৈ। ইঞ্জিনৰ আকৌ প্ৰব্লেম হোৱা নাছিল, গাড়ীখন ষ্টাৰ্টিং হৈছিল, মই এই যে আহি গ'লোঁ ঘৰত। তেনে এক্সিডেণ্ট হ'ব দিনা এইখিনি জেগাতে হৈছিল, মানে শ্বুট কৰিব আহিছিলোঁ। মই বেছিভাগ জেগা ইয়াতে আহোঁ শ্বুট কৰিবলৈ, বহুত ভাল জেগা হয়। এতিয়া মোৰ গাড়ীখন ইয়াত আছিল, বাইকখন ইয়াতে মানে মই শ্বুট কৰিছিলোঁ। ভাল জেগা হয়, আহি ভাল লাগে, শ্বুট কৰিবলৈও ধুনীয়া প্লেচ হয়, মানুহ কমকৈ আহি থাকে, সেইকাৰণে মোৰ ভাল লাগে। পুৱা পাহাৰ দেখিবলৈ পাইছে, অকণমান দেখা পায় দেখিব পাৰি পাইছে চাগে, ভাল নাজাৰা এটা ইয়াৰ পৰা পোৱা যায়। চ' মই বেছিভাগ ইয়াতে আহোঁ, গাড়ীখন ঘৰতে থাকিব নাই, মই আপোনাক দেখুৱাব পাৰিলোঁ হয়, বাট কিবা মন নগ'ল ভিডিঅ' বনাব। চ' এতিয়া মোৰ ভাল নাছিল। চ' এতিয়াও মই ছাৰ্ভিচ চেণ্টাৰৰ মাজতে এদিন গৈ কিনে এটা ভিডিঅ' বনাব চেষ্টা কৰিম, কি কৰিছে কি নকৰিছে। ত' মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, মোৰ ৰিচেণ্ট আপডেটবোৰ মোৰ ইনষ্টাগ্ৰামত পাই থাকিব। ইনষ্টাগ্ৰাম আইডিটো মোৰ ইয়াত লিখি দিম বা ডিস্ক্ৰিপশ্যনতো মই দি দিম, যাই কিনে মোক ফ'ল' কৰি দিব। মই ৰিচেণ্ট আপডেটগিলা তাতে দিয়ে থাকোঁ, ইউটিউবত অলপমান দেৰি হয়। চ' ইনষ্টাগ্ৰামত মই আগে ফ'ল' কৰি ল'ব, দেন ইউটিউবতো মোক ছাবস্ক্ৰাইব কৰি ল'ব, হেল্প অলপ ছাপোৰ্ট কৰক গাইজ। বহুত মানে কষ্ট কৰি মই ভিডিঅ' বনাওঁ, আৰু দেখিছেই মোৰ কিমান ভিডিঅ'ৰ নামত কিমান লছ হৈ গ'ল, গাড়ীখন গ'ল, আৰু বহুত কিবা কিবি আছে। এইবোৰ কৈ থাকোঁ, কিজেন যি নহওক মই ভিডিঅ'ৰ কাৰণে মই এইবোৰ কৰিমেই, লাগে যিয়ে নহওক আপোনাৰ মৰম পালেই মোৰ এই নহয় আৰু কৰিম। ত' আজি এই ভিডিঅ'টো মই এইখিনিতে সামৰিব বিচাৰিছোঁ। ত' এই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে এই ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰিব, লগতে মোৰ ইনষ্টাগ্ৰামটো ফ'ল' কৰি দিব। ধন্যবাদ।